ঘণ্টাত ৰাজ্যত কেইবাটাও পথ দুৰ্ঘটনা। একেদিনাই দুৰ্ঘটনাত পতিত 27 জন লোক, 3 জনৰ মৃত্যু, 11 জনৰ সংকটজনক অৱস্থা। 11 জনৰ অৱস্থা সংকটজনক। এদিনতে ৰাজ্যত সংঘটিত হল কেইবাটাও পথ দুৰ্ঘটনা। নগাঁৱৰ চামগুৰিত হাঁহচৰা বৰালি গাঁৱত সংঘটিত পথ দুৰ্ঘটনাত 18 জন লোক আহত হয়। ইয়াৰে 4 জনৰ অৱস্থা সংকটজনক। নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথৰ ওপৰতে কেইবা লুটি খালে এখন টাটা মোবাইল মিনি ট্ৰাকে। ৰাজপথত বহু দূৰলৈকে ছিটিকি পৰিল ট্ৰাকখনত থকা 18 জন শ্ৰমিক। দবকাৰ মোবাৰক বস্তিত সংঘটিত দুৰ্ঘটনাত নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিল কাঠভৰ্তি ট্ৰাক। এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনজন। গুৱাহাটীৰ পৰা লংকা অভিমুখে গৈ আছিল কাঠভৰ্তি ট্ৰাকখন। একেদৰে গোৱালপাৰাৰ কল্যাণপুৰত শনিবাৰে নিশা যাত্ৰীবাহী বাছ আৰু ডাম্পাৰৰ মাজত সংঘৰ্ষ। যাত্ৰীবাহী বাছখনৰ হেণ্ডিমেনজনৰ মৃত্যু হয় এই দুৰ্ঘটনাত। বাছখনে ডাম্পাৰত তীব্ৰ বেগত খুন্দা মৰাৰ ফলতে দুৰ্ঘটনাটো ঘটে। বাছ চালকৰ অৱস্থা সংকটজনক। ডাম্পাৰৰ লগত খুন্দা মাৰিলে, লগে লগে মই ডাইৰেক্ট হস্পিটেললৈ, মানে পুলিচৰ গাড়ী উঠাই আনিছিলে। হস্পিটেললৈকে আহিলোঁ যে মোৰ দাদা ঢুকালে ডাম্পাৰ আৰু বাছ। হাজোৰ বিজুলীঘাট মথাউৰি চকত পথচাৰীক মহতিয়াই নিলে এখন বাহনে। দুৰ্ঘটনাত থিতাতে মৃত্যু হয় পথচাৰীজনৰ। বাহনখনে পলায়ন কৰে যদিও পিছত নলবাৰীত ৰাইজে জব্দ কৰে বাহনখন। হাবলাখা গাঁৱৰ সৰ্বেশালী তেখেতে ৰাস্তা দি আহি আছিল আৰু তীব্ৰবেগী এখন বলেৰ' গাড়ীয়ে সৰ্বেশালীক তাতে চোঁচৰাই লৈ যায় আৰু আমি অলপ পিছত আহি গম পাওঁ যে তেখেতে থিতাতে নিহত হৈছে। উত্তৰ গুৱাহাটীত সংঘটিত হ'ল শোকাবহ ঘটনা। পথৰ কাষত শুই থকা এজন ভিক্ষাৰীক মহতিয়াই নিলে বাহনে, থিতাতে মৃত্যু হয় লোকজনৰ। মহানগৰীৰ চন্দ্ৰপুৰত শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত সোমাল গৈ এখন বাহন। 4 জন সুৰামত্ত ছাত্ৰ আছিল বাহনখনত। আটাইকেইজন ছাত্ৰ আহত হৈছে দুৰ্ঘটনাত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।